মই এটাই দুখ লাগিছে পৱন সিং ঘাটোৱাৰলৈকে যে আজি পৱন সিং ঘাটোৱাৰ দৰে এজন শক্তিশালী নেতাক টিকট নিদি কংগ্ৰেছ দলে লুৰিণজ্যোতি গগৈ কিয় টিকটটো দিলে গতিকে কামাখ্যাত আছাটো সাংসদ হ'ব পাৰিলে পৱন সিং ঘাটোৱাৰটো সাংসদো হ'ব নোৱাৰিলে গতিকে আজিৰ দিনটোত মই পৱন সিং ঘাটোৱাৰক এজন চাহ শ্ৰমিকৰ ইমান শক্তিশালী নেতা এজনক যি অসম চাহ শ্ৰমিক সংঘৰ সভাপতি তেওঁক কংগ্ৰেছ দলে কিয় অপমান কৰিলে সেই বিষয়ে মই সাংবাদিকসকলক অনুৰোধ কৰিম কেতিয়াবা কংগ্ৰেছ দলৰ নেতাসকলক লগ পালে সুধিব কামাখ্যা তাছা সৰ্বভাৰতীয় বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক এই বিষয়টো সম্পৰ্কে হয়তো কংগ্ৰেছ দল অৱগত নহয় কামাখ্যা তাছাৰ তুলনাত পৱন সিং ঘাটোৱাৰ বয়স অভিজ্ঞতাত বহুত পুৰণা মই ভাবোঁ যে কংগ্ৰেছ দলে ডিব্ৰুগড় আসনত পৱন সিং ঘাটোৱাৰক টিকট নিদি চা অসমৰ চাহ শ্ৰমিকসকলক তেওঁলোকে যে গুৰুত্ব নিদিয়ে সেই বাৰ্তাটো পঠিয়ালে মই এটাই দুখ লাগিছে পৱন সিং ঘাটোৱাৰলৈকে যে আজি পৱন সিং ঘাটোৱাৰৰ দৰে এজন শক্তিশালী নেতাক টিকট নিদি কংগ্ৰেছ দলে লুৰিণজ্যোতি গগৈ কিয় টিকটটো দিলে গতিকে কামাখ্যা তাছাতো সাংসদ হ'ব পাৰিলে পৱন সিং ঘাটোৱাৰটো সংসদো হ'ব নোৱাৰিলে গতিকে আজিৰ দিনটোত মই পৱন সিং ঘাটোৱাৰক এজন চাহ শ্ৰমিকৰ ইমান শক্তিশালী নেতা এজনক যি অসম চাহ শ্ৰমিক সংঘৰ সভাপতি তেওঁক কংগ্ৰেছ দলে কিয় অপমান কৰিলে সেই বিষয়ে মই সাংবাদিকসকলক অনুৰোধ কৰিম কেতিয়াবা কংগ্ৰেছ দলৰ নেতাসকলক লগ পালে সুধিব কামাখ্যাত আছা সৰ্বভাৰতীয় বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক এই বিষয়টো সম্পৰ্কে হয়তো কংগ্ৰেছ দল অৱগত নহয় কামাখ্যাত আছাৰ তুলনাত পৱন সিং ঘাটোৱাৰ বয়স অভিজ্ঞতাত বহুত পুৰণা মই ভাবোঁ যে কংগ্ৰেছ দলে ডিব্ৰুগড় আসনত পৱন সিং ঘাটোৱাৰক টিকট নিদি অসমৰ চাহ শ্ৰমিকসকলক তেওঁলোকে যে গুৰুত্ব নিদিয়ে সেই বাৰ্তাটো পঠিয়ালে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা